স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জুনুছ কুকিঙলৈ আশা কৰোঁ আপোনালোক ভালে পুখালে আছে যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব আজি মই বনাবলৈ গৈ আছোঁ বহুতেই ইজি আৰু টেষ্টি এটা ৰেচিপি সঁচাকৈয়ে এই ৰেচিপিটো বনাবলৈ সহজ হোৱাৰ উপৰিও খাবলৈ বহুতেই টেষ্টি হয় এই ৰেচিপিটোনো মই কেনেদৰে বনাইছোঁ তাকে দেখুৱাবলৈ যাব লাগিব মোৰ পাকঘৰলৈ আজি মই বনাবলৈ ওলোৱা ৰেচিপিটো হৈছে কঁঠালৰ পিঠা বা কঁঠালৰ মালপোৱা পকা কঠালৰ পিঠা বা মালপোৱা তাৰ বাবে মোক প্ৰয়োজন হোৱা সামগ্ৰী খিনি হৈছে এক টেমা জোখত লৈ লৈছো চাউল এই চাউলখিনি এতিয়া মই আধা ঘণ্টামান পানীত ভিজাই থৈ দিম এয়া মই পানী দি দিছো এগিলাচ জোখত পানী দি এইখিনি আধা ঘণ্টা সময়ৰ বাবে মই সিজিবলৈ দি থৈ দিম সিজাৰ পিছত এইটো মই গুৰি কৰি লৈ লম এয়া মই চাউলখিনি

এতিয়া লৈ লৈছো পকা কঁঠাল পকা কঁঠালৰ পৰা মই গুটিবোৰ এৰুৱাই লৈ লম এয়া মই পকা কঁঠাল সৰু বাতিৰে বাতি লৈ লৈছো কঁঠালৰ পৰা গুটিবোৰ এৰুৱাই আছো গুটিবোৰ এৰুৱাই লৈ পেলাই মিক্সাৰ জাৰত দি এইখিনিৰ এটা মই ধুনীয়াকৈ পেষ্ট বনাই লৈ লম এনেদৰে বজাৰৰ পৰা এই কঁঠালটো কিনি আনিছিলে কিন্তু খাবলৈ বেয়া পোৱা বাবে এ ৰৈ গল মইনো কিনি অনা বস্তু কিয়নো পেলাই দিম সেয়েহে মই ভাবিলো কেইখনমান পিঠা কেম আৰু সেইটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি লওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছো এয়া পকা কঁঠালৰ পিঠা বনাবলৈ মই আৰম্ভ কৰিছো পিঠা বা মালপোৱা একেবাৰে গেলগেলিয়াকৈ পকিছে কঠালটো সেইকাৰণে মই একেবাৰে পিঠা বনাই থবলৈ ইচ্ছা কৰিলো এয়া মোৰ কঁঠালৰ পৰা গুটিবোৰ এৰুৱা হৈ গল জাৰত দি পেলাই লৈ লম আপোনালোকৰ তাত যদি চালনী থাকে চালনীৰে চালনীৰে বনালে বেছি ভাল হয় কিন্তু মোৰ তাত চালনী নাই সেইকাৰণে মই মিক্সাৰ জাৰতে বনাই লৈছো এয়া মই মিক্সাৰ জাৰত দি পেলাই পেষ্টটো বনাই লৈ লম আৰু ইয়াতে দি দিছো এবাটি গুড় গুড়ৰ সলনি আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে কিন্তু গুড় দিলে পিঠাটো খাবলৈ বহুতে টেষ্টি হয় এয়া মোৰ পেষ্টটো বনোৱা হৈ গল কঁঠাল আৰু গুড়ৰ পেষ্ট এয়া বনাই লৈছো আৰু বাতিটোত ঢালি লৈছো এতিয়া মই ইয়াতে দি দিছো এচুকুত নিমখ আপোনালোকে ইচ্ছা কৰিলে নিমখ খিনি দিবও পাৰে নিদিবও পাৰে এয়া এবাটি দি দিছো চাউলৰ গুৰি আৰু এবাটি দি দিছো ময়দা দেখুৱাই দিছো এবাটি চাউলৰ গুৰি আৰু এবাটি ময়দা আৰু আধা বাতি চুজি এনেদৰে দি পেলাই এইখিনি ভালদৰে সানি লব লাগিব গোটেইখিনি বস্তু মিক্স হোৱালৈকে হাতেৰে মোহাৰি মোহাৰি সানি লব এইটো ভালকৈ মোহাৰি সানি ললে পিঠাটো খাবলৈ চফ্ট হয় এই পিঠাটো খাবলৈ আৰু বহুদিন থৈ দি এনেদৰে আৰু এই ঘৰটো বনাই আপোনালোকে ফ্ৰিজতো বহুদিনলৈ এনেকে থৈ আলহী অতিথি আহিলে বনাই বনাই খুৱাই থাকিব পাৰে এয়া আপোনালোকক মই বনাই দেখুৱাই দিছো ইমানটো টাইটকৈ ৰাখিব লাগে ইয়াতকৈ বেছি ঢিলা হলে বৰাটো কিন্তু একেবাৰে

মই কঁঠালৰ পেষ্ট অকমান ব্যৱহাৰ কৰিছো কাৰণ লুঠাতো বহুত লুঠা হৈ গৈছে বেছি লুঠা হলেও পিঠাটো খাবলৈ ভাল নহব আৰু বেছি ঢিলা হলেও এই পিঠাটো খাবলৈ ভাল নহব সেয়েহে আপোনালোকক মেজাৰমেণ্টটো আপোনাৰ মই দেখুৱাই দিয়া ধৰণে আপোনালোকে বনাই লব কিমানটো পৰ্যায়ত ৰাখিব লাগে আপোনালোকক মই দেখুৱাই দি দিম এইটো পৰ্যায়লৈ অহালৈকে আপোনালোকে খোলটো বনাই লব ইয়াতকৈ বেছি ডাঠ বা পনীয়া কৰি নলব এইটো মেজাৰমেণ্টতে আপোনালোকে ৰাখি লৈ লব তেতিয়া পিঠাটো বনাবলৈ বহুতেই ইজি হয় আৰু এই পিঠাটো বনাব বনাৰ সময়ত আপোনালোকৰ এনেকুৱা মন যায় বনাই থাকিবৰে মন যায় ইমান ধুনীয়াকৈ তেলত ওপঙি ওপঙি উঠে এয়া মই এতিয়া আহিছো গেছৰ ফালে গেছত কেৰাহী এখন উঠাই দিছো আৰু কেৰাহীখন উঠাই দি পেলাই ইয়াতে দিছো ৰিফাইন তেল ৰিফাইন তেল অকণমান সৰহকৈয়ে দিব এই পিঠাটো ভাজিবলৈ বেছি ভাল হয় বেছিকৈ সৰহকৈ দিলে এতিয়া মই তেলখিনি গৰম হোৱাত হাতেৰে বৰাক এটা অলপ অলপকৈ এনেদৰে বহাই দিছো মই দেখুওৱা ধৰণে আপোনালোকে এনেদৰে বহাই দিব এয়া দেখিছেনে এইটো পৰ্যায়লৈকে আপোনালোকে ৰাখিব ইয়াতকৈ ঢিলা হলে কিন্তু পিঠাটো বলি যায় তেলত দিয়াৰ লগে লগে বলি যায় মানে লেটকা পেটকা হৈ যায় সেইকাৰণে আপোনালোকে এনেকুৱাকৈয়ে দিব এইখিনি পৰ্যায়লৈকে আপোনালোকে আনিব লুঠাটো এয়া এনেদৰে হাতেৰে এনেদৰে বহাই বহাই দিব আৰু বনাই বহাই দিয়াৰ লগে লগে তেলত ধুনীয়াকৈ ওপঙি উঠে বৰাকটা বনাই মানে ভাল লাগে এয়া মই আটাইকেইটা বৰা মানে তেলত যিমান খিনি বৰা ধৰে সিমান খিনি বৰা একেবাৰতে মই দি লৈ লম বহুত কেইটা ধৰে কাৰণ বৰা কেইটা সৰু সৰুকৈ বনোৱা হয় সেইকাৰণে এইখিনি বহুত কেইটা যিমান কেইটা ধৰে সিমান কেইটা বৰা বহাই দিবলৈ চেষ্টা কৰিছো এইকেইটা বহাই দিয়ে আপোনালোকে হেতাৰে উলটিয়াই নিদিব কাৰণ এইকেইটা ভাঙি যাব পাৰে অকমান পিচ এ ওলটা ফালেতো যেতিয়া ভাজা হৈ যায় তেতিয়াহে হেতাৰে এনেদৰে উলটিয়াই দি দিম এইকেইটা বৰা বনাবলৈ বহুতেই ভাল লাগে এতিয়া দেখিছেনে তেলত ওপঙি ওপঙি উঠিবলৈ আৰম্ভ কৰিছে আৰু ধুনীয়াকৈ ফুলি উঠে ইমান ধুনীয়াকৈ ফুলি উঠে নহয় বনাই বহুত ভাল লাগে মানে তেলৰ পৰিমান অনুসৰি যিমান কেইটা কেৰাহীটোত ধৰে সিমান কেইটা বৰাই আপোনালোকে দি দিব এইয়া মোৰ বৰা কেইটা সম্পূৰ্ণ ৰেডি হৈ গৈছে এই এইকেইটা মই তেলৰ পৰা এতিয়া উঠাই লৈছো এয়া দেখিছেনে ইমান ধুনীয়াকৈ তালা আহিছে আগতে যদি এনেদৰে পকা কঁঠালৰ বৰা খাই পোৱা নাই এবাৰ এনেদৰে বনাই খাবচোন এয়া মই তেলৰ পৰা উঠাই ললো এয়া মোৰ সকলোখিনি বৰা বনোৱা হৈ গল এটা মই আপোনালোকক ভাঙি দেখুৱাই দিছো দেখিছেনে ইমান হৈছে আৰু বৰা কেইটাও ইমান ধুনীয়া হৈছে আগতে যদি এনেদৰে কঁঠালৰ বৰা খাই পোৱা নাই এবাৰ এনেদৰে বৰা বনাই খাই চাবচোন সঁচাকৈয়ে খাবলৈ বহুতে টেষ্টি হয় আৰু এনেদৰে বহুদিনলৈ থৈ দিও খাব পাৰি এইকেইটা বৰা বেয়া হৈ নাযায় ধুনীয়াকৈ থৈ দি খাব পাৰে আৰু খাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডৰ মাজত এবাৰ ট্ৰাই কৰি চাব আৰু সঁচাকৈয়ে যদি ভাল পাইছে এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব লগ পাম আন এটা নতুন ভিডিঅ' ৰেচিপিৰ সৈতে তেতিয়ালৈ সুস্থ থাকক সুখত থাকক বাই বাই